বেজৰ নাকতে খৰ। জিএছটি কাৰ্যালয়ত চলিল চিবিআইৰ অভিযান। চিবিআই জালত এপিএলৰ আয়ুক্ত সক্তিভেল ৰাজু। বুধবাৰে নিশা হঠাৎ গুৱাহাটী জিএছটি ভৱনত চলিল চিবিআইৰ অভিযান। উত্তৰ পূৰ্বৰ সাতখন ৰাজ্য সামৰি গুৱাহাটীৰ মুখ্য আয়ুক্তৰ কাৰ্যালয়ত চিবিআইৰ এটি দলে পুৱতি নিশালৈকে অভিযান চলায়। অভিযোগ অনুসৰি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ ৰক্ষণাবেক্ষণ দি কৰ ফাঁকিৰে জিএছটিৰ পৰা ৰেহাই প্ৰদান কৰি এই কাৰ্যালয়ৰ পৰাই চলাই গৈছিল কুকাৰ্য। বিগত কেইবাদিনো ধৰি দেশৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো চিবিআইয়ে বিভিন্ন গোচৰত চলাই আহিছে তীব্ৰ অভিযান। গুৱাহাটীৰ এই জিএছটি কাৰ্যালয়ত অভিযানৰ অন্তত আয়ুক্ত সক্তিভেল ৰাজুক গ্ৰেপ্তাৰ কৰে চিবিআইয়ে। অন্যহাতে আয়ুক্তগৰাকীৰ ঘৰৰ পৰা জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰৰ লগতে নগদ 3,00,000 টকা। এপিএল বিভাগৰ আয়ুক্ত সক্তিভেল ৰাজুক গ্ৰেপ্তাৰ কৰাৰ পিছতে হয়তো এই কাৰ্যত জড়িত বহু ব্যক্তিক জালত পেলাবলৈ সক্ষম হব চিবিআইয়ে। কেন্দ্ৰীয় সংস্থা এটাৰ বিৰুদ্ধে এইদৰে অতৰ্কিতে চলা চিবিআইৰ অভিযানক কেন্দ্ৰ কৰি ৰাজ্যজুৰি আৰম্ভ হৈছে চৰ্চা। ৰাজ্যত ব্যাপক জিএছটি ফাঁকিৰে আৰু কোন কোন ব্যৱসায়িক প্ৰতিষ্ঠান জড়িত আছে শীঘ্ৰেই পোহৰলৈ আহিব তদন্ত। ভিডিঅ' জাৰ্নেলিষ্ট ৰাজুৰ সহযোগত দীপাংকৰ মেধিৰ ৰিপৰ্ট, অসম লাইভ 24।